অসমক আৰু কিমান বঞ্চনা কৰিব নতুন দিল্লীয়ে হুখন কৰি নিখকতিয়া কৰা অসমৰ জনতাক কেন্দ্ৰৰ আন এক ডাঙৰ ঝুমলা নামৰূপ হাৰ কাৰখানাক লৈ কেন্দ্ৰৰ ঝুমলাবাজি নতুন দিল্লীৰ মিথ্যাচাৰৰ ধাৰক বাহকৰ ৰূপত জাতীয় নায়ক আৰ টি আইৰ প্ৰতিবেদনত পোহৰলৈ কেন্দ্ৰৰ মুখাৰ আঁৰৰ মুখ উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ হাৰ উদ্যোগ নামৰূপ হাৰ কাৰখানাক লৈ কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছে লৰা ধেমালি বিজেপি চৰকাৰ শাসনলৈ অহাৰ আগতে নামৰূপ হাৰ কাৰখানাটো অধিক উন্নত কৰাৰ প্ৰতিশ্ৰুতি আছিল কিন্তু ইয়াৰ পৰিৱৰ্তে কেন্দ্ৰীয় চৰকাৰে অসম তথা উত্তৰ পূৰ্বৰ স্বাভিমানস্বৰূপ এই হাৰ কাৰখানাটোক লৈ লৰা ধেমালিহে আৰম্ভ কৰিছে নামৰূপ হাৰ কাৰখানাক লৈ চৰম অনিশ্চয়তা সৃষ্টি হোৱাৰ পাছত বহু দল সংগঠনে প্ৰতিবাদ কৰাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে বিজেপি দলটোৱে কাৰখানা বন্ধ নহয় বুলি ঘোষণা কৰিছে লগতে নামৰূপত 400 কোটি টকা ব্যয় সাপেক্ষে নেনো ইউৰিয়া প্ৰকল্প স্থাপন হ'ব বুলি প্ৰতিশ্ৰুতি দিছিল পিছে এই প্ৰতিশ্ৰুতিবোৰ যে ভুৱা সেয়া প্ৰমাণিত হৈছে কেন্দ্ৰীয় চৰকাৰে দিয়া এক তথ্যত প্ৰকাশিত বাতৰি অনুসৰি দৈনিক অসমৰ সংবাদদাতা বিদ্যুৎ মহন্তই কৰা আৰ টি আইনৰ তথ্যত এই কথা পোহৰলৈ আহিছে সংবাদদাতাজনে বি ভি এফ চি এলৰ চতুৰ্থ গোট স্থাপনৰ বিষয়টো বৰ্তমান কি পৰ্যায়ত আছে বুলি তথ্যজনৰ অধিকাৰ আইনৰ অধীনত সোধা প্ৰশ্নত কেন্দ্ৰীয় তথ্য বিষয়াই জনায় যে ভাৰত চৰকাৰৰ 2015 চনৰ 21 মেৰ কেবিনেট বৈঠকে 8.646 লাখ মেট্ৰিক টন ক্ষমতা সম্পন্ন এমনিয়া ইউৰিয়া কমপ্লেক্স বি ভি এফ চি এলৰ বৰ্তমানৰ চৌহদতে স্থাপনত অনুমোদন জনাইছিল সেই সিদ্ধান্ত অনুসৰি ৰাজহুৱা ব্যক্তিগত অংশীদাৰিত্ব পি পি পিৰ অধীনত জইণ্ট ভেঞ্চাৰৰ দ্বাৰা 1.72 এম এম এছ চি এম ডি গেছৰ সৈতে মনোনয়নৰ আধাৰত 48% ইকুইটি অংশগ্ৰহণ আৰু নিবিদাৰ জৰিয়তে বাকী 52% ইকুইটি ব্যক্তিগত খণ্ডক গতোৱা হ'ব প্ৰকল্পটোত 52% ইকুইটিৰ বাবে ৰাজত্ব ব্যক্তিগত খণ্ডৰ পৰা নিবিদা আমন্ত্ৰণ কৰি পি পি পিৰ আধাৰত নামৰূপত 8.646 এল এম টি পি এৰ নতুন এমনিয়া ইউৰিয়া কমপ্লেক্স স্থাপন কৰা হ'ব ইয়াত বি ভি এফ চি এলৰ 11%, অসম চৰকাৰৰ 11%, অইল ইণ্ডিয়া লিমিটেডৰ 26% আৰু জইণ্ট ভেঞ্চাৰ পাৰ্টনাৰ অৰ্থাৎ জে ভি ধাৰক ইকুইটা নিবিদাৰ জৰিয়তে 52% ব্যক্তিগত খণ্ডৰ বাবে মুকলি কৰা হ'ব বি ভি এফ চি এলৰ অংশ জে ভিলৈ স্থানান্তৰ কৰিব লগা সম্পত্তিৰ স্বত্ব সলনি হ'ব বি ভি এফ চি এলৰ সকলো নিয়মীয়া কৰ্মচাৰীক জইণ্ট ভেঞ্চাৰৰ দ্বাৰা নিযুক্তি দিয়া হ'ব দুটা পৰ্যায়ত নিবিদা প্ৰক্ৰিয়া গ্ৰহণ কৰা হ'ব কেবিনেটৰ অনুমোদন অনুসৰি আৰ এফ কিউ 2016ৰ 28 জানুৱাৰীত আৰু 2016ৰ 17 জুন আৰ এফ পি নিবিদা আহ্বান কৰা হৈছিল কিন্তু কেন্দ্ৰীয় কেবিনেটৰ দ্বাৰা অনুমোদিত দুটা পৰ্যায়ৰ নিবিদা প্ৰক্ৰিয়া সফল হোৱা নাছিল কিয়নো নিবিদাকাৰীসকলৰ পৰা কোনো সঁহাৰি নাছিল পি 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 পদ্ধতিৰ নিবিদা কোনো সঁহাৰি নোপোৱাৰ পৰিপ্ৰেক্ষিতত 2016 চনৰ 5 ছেপ্টেম্বৰত এখন সভা অনুষ্ঠিত হৈছিল সভাত নামৰূপত বি ভি এফ চি এলৰ এমনিয়া ইউৰিয়া প্ৰকল্প ৰাজহুৱা খণ্ডৰ উদ্যোগসমূহৰ হতুৱাই বিনিয়োগ কৰোৱাই স্থাপন কৰিব লাগে বুলি এক প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল ইয়াৰ পাছতেই হাৰ বিভাগ আৰু কেন্দ্ৰীয় চৰকাৰৰ ৰাজহুৱা উদ্যোগ আৰু অসম চৰকাৰৰ জইণ্ট ভেঞ্চাৰত মনোনয়নৰ পদ্ধতিৰে 12.70 লাখ মেট্ৰিক টন উৎপাদনক্ষম উৎপাদন গোট স্থাপনৰ প্ৰচেষ্টা হাতত লোৱা হৈছিল অৱশ্যে এই সকলোবোৰৰ কোনো ফলাফল লাভ কৰা নাই আৰু বৰ্তমান নিলামৰ জৰিয়তে ব্যক্তিগত প্ৰতিষ্ঠান এটাক 52% ইকুইটি আবণ্টন দি পি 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 পদ্ধতিত প্ৰকল্পটো স্থাপন কৰাৰ বাবে আন এক প্ৰচেষ্টা চলাই থকা হৈছে সংবাদদাতাগৰাকীয়ে কৰা আবেদনত দিয়া উত্তৰত বি ভি এফ চি এলৰ চতুৰ্থ গোট স্থাপন এতিয়াও অনিশ্চয়তাত থকাৰ লগতে ব্যক্তিগতকৰণ নাইবা বন্ধ হোৱাটো যে প্ৰায় নিশ্চিত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা দিয়া প্ৰতিশ্ৰুতি যে ভুৱা আৰু সেই প্ৰতিশ্ৰুতি যে কেৱল নিৰ্বাচনী বৈতৰণী পাৰ কৰোৱা বাবে ৰাইজক আকৌ এবাৰ ঝুমলা দিব বিচাৰিছে সেয়া নিশ্চিত উল্লেখ্য যে আবেদনত নেনো ইউৰিয়া প্ৰকল্প স্থাপনৰ চৰকাৰী অধিসূচনা আদেশ আদিৰ প্ৰতিলিপি যাৰ ভিত্তিত কেন্দ্ৰীয় ৰাসায়নিক আৰু সাৰ মন্ত্ৰী ডক্টৰ মনসুখ মন্দুয়াই নামৰূপৰ বি ভি এফ চি এলত নতুন নেনো ইউৰিয়া প্ৰকল্প স্থাপনৰ বাবে 400 কোটি টকা ঘোষণা কৰিছে সেই তথ্য প্ৰদান কৰিবলৈ কোৱা হৈছিল এই প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় তথ্য বিষয়ে এনে কোনো ধৰণৰ অধিসূচনা আদেশ নিৰ্দেশনা আদি বৰ্তমানলৈকে দিয়া হোৱা নাই বুলি জনায় অৰ্থাৎ এই 400 কোটিৰ নেনো ইউৰিয়া প্ৰকল্প স্থাপনৰ বিষয়টো যে এক নিৰ্বাচনী টোপৰ বাহিৰে আন একো নহয় সেয়া নিশ্চিত 2006 চনত তেতিয়াৰ সাৰ মন্ত্ৰী ৰামবিলাস পাছোৱানে নামৰূপত চতুৰ্থ গোটৰ আধাৰশিলা স্থাপন কৰা 2015 চনত কেবিনেটৰ অনুমোদন 2019 চনত নামৰূপলৈ আহি তদানীন্তন সাৰ মন্ত্ৰী সদানন্দ গৌড়াই 3 মাহ চতুৰ্থ গোট স্থাপনৰ কাম আৰম্ভ হ'ব আৰু 3 বছৰত ইয়াক উদ্বোধন কৰা হ'ব বুলি কৰা ঘোষণা শেহতীয়াকৈ বৰ্তমানৰ সাৰ মন্ত্ৰীয়ে চতুৰ্থ গোট আৰু নেনো ইউৰিয়া গোট স্থাপনৰ ঘোষণা এই সকলোবোৰ কেৱল নিৰ্বাচন কেন্দ্ৰিক প্ৰতিশ্ৰুতিৰ বাহিৰে যে একো নহয় সেয়া পোহৰলৈ আহিছে মুঠৰ ওপৰত দিল্লীয়ে অসমৰ পৰা কেৱল লুণ্ঠন কৰি বাৰে বাৰে প্ৰতাৰণা কৰি আহিছে নিউজ ডেস্ক ৰিপৰ্ট দি অপিনিয়ন